আস্থা জিতা তোমাৰ সুখত সুখী হ'ব পাৰোঁ, দুখত কান্দিব পাৰোঁ। একেটা গিলাচতে পিব পাৰোঁ যৌৱনৰ মদিৰা। দেহৰ ফটিকা তোমাৰ সতে নদী তীৰত বহি এক ৰঙীন সপোন আঁকিব পাৰোঁ আস্থাজিতা। দুকালবিলাক লিৰিকি বিদাৰি এপাহ এপাহকৈ আভৰণ আঁতৰাই পেলাব পাৰোঁ। স্নিগ্ধ জোনাকৰ ৰাতি বুকুৰ হিয়াখন গুচাই তোমাৰ ভিতৰখন চাব পাৰোঁ আস্থাজিতা। ক'ব পাৰোঁ বহল স্তন যুগল তৃপ্তি পাব সন্তানে পিয়াহ খাই। জনাই দিম আস্থাজিতা তোমাৰ উৰৰ বিশালতা চাই ভূদাৰৰ সুৰংগ চাই ভূমিষ্ঠ হ'ব ভৱিষ্যতৰ গৌৰৱ। তোমাৰ গৰ্ভতেই তথাপি মোক নিচিনিব পিতাই বুলি, মাতিব নোৱাৰিব আপোন যদিও নিষ্ঠুৰ হৈ পৰিব মোৰ প্ৰতি। আৰু আস্থাজিতা তোমাৰ হৃদয়ৰ প্ৰতিটো বিটিঙত মই আহিব পাৰোঁ। তুমি স্পৰ্শ কৰা নিশাহত এৰা পৱনবোৰ মই অনুভৱ কৰিব পাৰোঁ আস্থাজিতা। মোৰ তেজৰ কণিকাও বিচাৰি ল'ব সহি ল'ব কাৰ্বন ডাই অক্সাইড আস্থাজিতা। হয়তো মই গ্ৰহণ কৰা বায়ুবোৰ তুমি গ্ৰহণ কৰিছা, গোপনে শান্তি লবিছা, কিন্তু নিজক ফাঁকি দিছা। মই ক'ব পাৰোঁ আস্থাজিতা তোমাৰ ছাঁ হৈ ৰ'ব পাৰোঁ। অন্ধকাৰত আলোক হৈ জোনাকত কিৰণ হৈ টোপনিত সপোন হৈ দিঠকত চিন্তা হৈ কৰ্মত ভাগৰ হৈ পঢ়া কাগজত বৰ্ণ হৈ লিখনি ৰোকা কাগজ আৰু চিয়াহী হৈ সকলোতে আহিব পাৰোঁ আস্থাজিতা। বাধা দিব নোৱাৰিবা তুমি, সৃষ্টি কৰিব নোৱাৰিবা ভাল পোৱাৰ প্ৰাচীৰ। গাঁৱৰ প্ৰতিটো চুকত ভাল পোৱাৰ কথা লিখিম আস্থাজিতা। প্ৰতিখন দেৱালত আনকি জেউৰাৰ শুকান কামিটো তোমাৰ কথা লিখিম। তোমাৰ শীতানৰ গাৰো জহৰ বিচনী জাৰৰ নিহলি হৈ সংগ্ৰাম কৰিব পাৰোঁ আস্থাজিতা। চাব পাৰোঁ তোমাক পুৱতিৰ দাপোন হৈ শনিৰ আচুৰ হৈ ক্লেশবোৰৰ ভাজে ভাজে স্নানৰ নীৰ হৈ শীতলাব পাৰোঁ, চাবোন হৈ লেতেৰাবোৰ আঁতৰাই পেলাব পাৰোঁ। গামোচা হৈ টোপালবোৰক ৰিক্ত আৰু সুগন্ধি আঁতৰ হৈ স্পৰ্শ কৰিব পাৰোঁ তোমাৰ লগতে কাষৰৰ নাকক। খোজৰ প্ৰতিটো কম্পন মাটিৰে ধূলিৰে তোমাক ধূসৰিত কৰিব পাৰোঁ। চৰণৰ চেণ্ডেল হৈ পৃথিৱী আৰু তোমাৰ মাজত সংযোগ বিচ্ছিন্ন কৰিব পাৰোঁ আস্থাজিতা। শৰীৰৰ আৱৰণ নগ্নতা ঢাকি প্ৰসাদন হৈ অলপ আটক ধুনীয়া কৰি তোমাক সুন্দৰী কৰি পেলাব পাৰোঁ আস্থাজিতা। দুটি ওঠৰ শব্দ সদৃশ বিয়পি পৰিব পাৰোঁ সেউজীয়াবোৰৰ মাজত। মনৰ মৰম হৈ পৰিব পাৰোঁ তোমাৰ প্ৰেমত আস্থাজিতা, পৰিব পাৰোঁ তোমাৰ প্ৰেমত। আস্থাজিতাৰ প্ৰেমৰ বিৱৰণত